হেল্ল' ভিউৱাৰ্ছ, আজি আমি আপোনালোকক দেখুৱাইছোঁ ৰিপেয়াৰিং ভিডিঅ' এটা দেখুৱাইছোঁ। আমাৰ ওচৰত এখন গাড়ী আহিছে। আজি গাড়ীখনৰ হৰ্ণটোৰ কিছু প্ৰব্লেম হৈ আছে আৰু বেকলাইটো গাড়ীখনৰ ভালকৈ নজ্বলে আৰু বেকো নহয় গাড়ীখন। DC লাইনটোত ক'ৰবাত প্ৰব্লেম হৈ আছে। আমাৰ এয়া গাড়ীৰ বিভিন্ন কানেকশ্যনবিলাক আমাৰ চাই থকা হৈছে, মেকানিকে চাই আছে। ক'ৰবাত মানে কেতিয়াবা লুজ হৈ থাকিলে বা কেতিয়াবা পুৰণা কানেকশ্যনবিলাক বহুত পুৰণা হৈ যোৱাৰ পিছত মামৰে জ্বলি গ'লে সেইফালে কাৰেণ্ট লিক হৈ থাকে। গতিকে তেনেকুৱা ধৰণৰ প্ৰব্লেম কেতিয়াবা হয়। আমাৰ গোটেইখিনি চেক কৰা হৈছে, ভল্টেজবিলাকো বিভিন্ন পইণ্টত চেক কৰা হৈছে। হয়তো DC কনভাৰ্টাৰটোৰ কিবা প্ৰব্লেম থাকিব পাৰে, কিন্তু নাই, গাড়ীখনৰ DC কনভাৰ্টাৰৰ প্ৰব্লেম একো নাই, কণ্ট্ৰলাৰৰো একো প্ৰব্লেম নাই। গাড়ীখনৰ প্ৰব্লেম এটাই আছিল, মানে যিটো 12 ভল্টৰ ৱায়াৰিং থাকে লাইনটোত, ৱায়াৰিং লাইনটোত প্ৰব্লেম হৈ আছিলে। বহুত পুৰণা হৈ গৈছিলতো, গতিকে মামৰে জ্বলি অলপ কাৰেণ্ট লিক হৈ আছিলে। আমি পিছত এইটো এক্সটাৰ্নেল ৱায়াৰ লগাই পেলাই প্ৰব্লেমটো ঠিক কৰি দিলোঁ। বাট ইকুইপমেণ্টছ একো বেয়া নহয়। গতিকে এনেকুৱা ধৰণৰ প্ৰব্লেম যদি আপোনালোকৰ কেতিয়াবা হয়, আমাৰ ওচৰত আহিব, আমি ধুনীয়াকৈ চাই মেলি ঠিক কৰি দিম। আমাৰ মেকানিক আছে ইয়াতে, ধুনীয়াকৈ চাই দিব গোটেই বস্তুখিনি। আৰু গাড়ী সাধাৰণতে লুজ কানেকশ্যন থাকিলে বহুত দিন চলি থকাৰ পিছত মানে লুজ কানেকশ্যনটো হাতেৰে জোৰা দিয়া কানেকশ্যনবিলাক ঢিলা হৈ যায়, গতিকে প্ৰব্লেমটো হয়। গতিকে তেনেকুৱা ধৰণৰ প্ৰব্লেম পাৰিলে নাৰাখিব গাড়ীত। থেংক ইউ। ডিয়াৰ ভিউৱাৰ্ছ, থেংক ইউ ফৰ ৱাটছিং আৱাৰ চেনেল ই-ৰিক্সা মেন। আৰু আপোনালোকে চেনেলটো চাই থাকিব এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'ৰ কাৰণে। আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু লগতে শ্বেয়াৰো কৰিব আৰু লাইক কৰি দিব এবাৰ। বহুত বহুত ধন্যবাদ।